আমাৰ মাজত বাইদেউৰ যিকোনো অসুখ হ'লে উলিয়াই অহা নেম কেয়াৰ হস্পিটেল, এই নেম কেয়াৰ হস্পিটেলৰ সন্মানীয় সঞ্চালক হিতেশ বৰুৱাদেৱ আছে, ডাক্তৰ হিতেশ বৰুৱা। মই হিতেশ দাক নেম কেয়াৰৰ হৈ তেখেতক আমি সকলোৱে কৃতজ্ঞতাও জনাইছোঁ। বাইদেউৰ শেষ মুহূৰ্তলৈকে তেওঁলোকে অশেষ চেষ্টা কৰিলে চিকিৎসা প্ৰদান কৰিবৰ কাৰণে, নিয়মীয়াভাৱে বাইদেউ আমি ৰাখিব নোৱাৰিলোঁ। মই নেম কেয়াৰৰ এইকাৰণে আগত আহিব খেলিছে কোনে তাই আৰু যিসকল সদাশয় ব্যক্তিয়ে আমি ইয়াৰ পিছত বাইদেউৰ শৱদেহ ঘৰলৈ লৈ যাম বেলতলা সৰমগৰত। সহজ সৰল গাঁৱৰ জীৱনখন তেক ৰৈ চাবা, সহজ সৰল গাঁৱৰ জীৱনখন তেক ৰৈ চাবা, এবাৰ আহি যাবা, এবাৰ আহি যাবা। যান বাহনৰ সুযোগ নাই আউহতীয়া আমাৰ ঠাই, বাট বোলোতে হয়তো বন্ধু অনেক দুখেই পাবা, বাট বোলোতে হয়তো বন্ধু অনেক দুখেই পাবা। অনাহাৰে দিন কটাও তাত গধূলিও পুৱা, অনাহাৰে দিন কটাও তাত গধূলিও পুৱা, এবাৰ আহি যাবা, এবাৰ আহি যাবা। খেৰ বাঁহৰ অনেক বজা গাঁও ভৰি পাবা, দন খৰিয়াল শুনি শুনি তাতে অকণ ৰবা, নানা শিশুৰ ধূলিৰ খেলা ৰৈ ৰৈ তাতে চাবা, অশিক্ষিত লাজু সিহঁত কাষলৈ নামাতিবা, চহৰৰ পৰা কিবা নিলে দূৰৈ পৰাই দিবা, চহৰৰ পৰা কিবা নিলে দূৰৈ পৰাই দিবা, এবাৰ আহি যাবা, এবাৰ আহি যাবা। পিয়াহ লাগি বন্ধু তুমি নুখুজিবা পানী, খাল বিলৰ খোলা পানী নিদিও তোমাক আনি, হেঁচাৰ চিয়াৰ নুশুনিবা হয়তো বন্ধু ভয় খাবা, লাহে লাহে চহৰলৈ বাটি ভিৰাই ল'বা, লাহে লাহে চহৰলৈ বাটি ভিৰাই ল'বা। আমাৰ গাঁৱৰ ছবিখনি মনত আঁকি নিবা, আমাৰ গাঁৱৰ ছবিখনি মনত আঁকি নিবা। বন্ধু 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 মোক মোবাইলত মই গান শুনাইছোঁ, কওক না কি ক'ব বিচাৰিছিলা কওকচোন। মানুহ পৰা বাইদেউৰ মাতটো নহয়
দিলে বাজুলৰ কথা নাপাতে কোনো কথা নাপাতে মই কথা পাতি পাতি মাৰা দিছিলো অ বাইদেউ কি ক'ব বিচাৰিছিলে ন বাইদেউ মই যাওঁ দে ও বিহুতে আহিম গৈ তেতিয়া গাই যাম গীত ও হাঁহি মুখে থাকিবা ও চকুলো টুকিবা আইৰে ঐ মনতে ও বেজাৰে ও চেন্নাই মই যাওঁ ও মোৰ হিয়া থাকিব তোমাৰ এনো লগতে ও মনে মনে পানী মচিবা ও চেন্নাই মই আয়ে ভাবিছে আমাৰ ঘৰখনি উখৰা মুখৰা বা আৰু আয়ে ভাবিছে চকৰি ঘূৰা দি ঘূৰি পিছলি পৰিম গৈ বিহুতে আহি দে কমে মই কথা এয়ায়ে শুনি হাঁহি ৰব আমাৰ কাৰণে আইৰে মৰমে ফুলাম গামোচা হৈ ৰব পানী মচিবা ও চেন্নাই মই